শাক পাচলিৰ খেতি কৰি লাখে লাখে টকা উপাৰ্জন কৰা ডিব্ৰুগড়ৰ অসমীয়া এটা পৰিয়াল। সম্পূৰ্ণ জৈৱিক পদ্ধতিৰে বিভিন্ন শাক পাচলিৰ খেতি কৰি স্বাৱলম্বী হোৱা হেমন্ত গগৈ আৰু হেমন্ত গগৈ পৰিয়াল। মন কৰিলে চন বাকৰি মাটিতে ধন, নিজে হাতে কামে লাগি অশেষ কষ্টসাধ্যৰে, এই বাক্যহাৰি প্ৰমাণ কৰি দেখুৱাইছে ডিব্ৰুগড় জিলাৰ চাবুৱাত। বছৰটোৰ বাৰ মাহেই শাক পাচলিৰ খেতি কৰে হেমন্ত গগৈ পৰিয়ালটোৱে। প্ৰায় 10 বিঘা মাটিত লাই, বন্ধাকবি, ধনিয়া, মৰিচা, জিকা, ভেন্দি, অমিতা, ৰঙালাও আদি বিভিন্ন ধৰণৰ শাক পাচলিৰ খেতি কৰি বছৰটোত লাখ লাখ টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছে এই সৰু পৰিয়ালটোৱে। পচন সাৰ, কেঁচুসাৰ, গোবৰ প্ৰয়োগেৰে সম্পূৰ্ণ জৈৱিক পদ্ধতিৰে কৰা খেতি এতিয়া যথেষ্ট সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে ডিব্ৰুগড় জিলাখনত। হেমন্ত গগৈয়ে 2006 চনৰে পৰা এই কৃষি কাৰ্যৰ লগত জড়িত হৈ নিজৰ পৰিয়ালটো সুন্দৰভাৱে চলাই নিবলৈ সক্ষম হৈছে। ৰাজ্যৰ বিভিন্ন স্থানত কৃষি পদ্ধতিৰ প্ৰশিক্ষণপ্ৰাপ্ত হেমন্ত গগৈয়ে কেৱল নিজেই স্বাৱলম্বী হোৱাই নহয়, সমীপৰ বহু নিবনুৱা লোকক দিছে উপাৰ্জনৰ বাট। পত্নী আৰু সন্তানৰ সৈতে চাবুৱাৰ ডঙৰচুক গাঁৱত বসবাস কৰা হেমন্ত গগৈয়ে কৃষি কৰ্মৰ সমান্তৰালকৈ কৰে মৌ পালনো। বতাবাহন চৰকাৰী সাহায্যৰ পিছত দৰি নুফুৰা প্ৰচাৰ বিমুখ হেমন্ত গগৈৰ নিজৰ মাটিত কৰা শাক পাচলিসমূহো বিক্ৰীৰ বাবে বজাৰলৈ নিজেই লৈ যায় আৰু এই শাক পাচলি আনন্দ মনেৰে বিক্ৰী কৰে বজাৰত হেমন্ত গগৈয়ে। কৃষি কৰ্ম কৰিও যে আৰ্থিকভাৱে সবল হ'ব পাৰি এয়া ডঙৰচুক গাঁৱৰ হেমন্ত গগৈ পৰিয়ালটোৱে তাকেই প্ৰমাণ কৰিছে। এই ক্ষেত্ৰত ৰাজ্যৰ কৃষি বিভাগেও এনেধৰণৰ কৰ্ম উদ্যমী কষ্ট কৰিব পৰা খেতিয়ক পৰিয়ালসমূহক সহযোগিতা কৰাৰ প্ৰয়োজনীয়তা আছে। 100% কম মই, খেতি কৰি মানুহে পৰিয়াল চলিব পাৰে, আনকো চলাব পাৰে। খেতিয়ক এজনে নিজেও চলিব পাৰে আৰু আন 10জনকো চলাব পাৰে। খেতিয়কৰ সীমাখিনি সামৰ্থ্য আছে, তেখেতৰ উপযুক্ত পৰিমাণে মাটি থাকিব লাগিব খেতিয়কজনৰ, আৰু লগতে মাটিখিনি নিজে প্ৰস্তুত কৰি সাৰুৱা কৰি ল'ব লাগিব। এতিয়া আপোনাৰ ঘৰৰ পৰিয়ালৰ সকলো সদস্য খেতিৰ লগত জড়িত? হয় হয়, এই আপোনাৰ 2006 চনৰ পৰা মই অৰ্গেনিক লাহে লাহে কৰি এতিয়া মোৰ প্ৰায়ে 2 বিঘা মাটি 100% অৰ্গেনিক হৈছে। বাকীখিনি মোৰ লাহেকৈ অৰ্গেনিক মানে কলৈ কনভাৰ্ট হৈছে। মানুহজন লগতে যিখিনি মানে কৰি আছোঁ সমানে দুয়োজনে কৰি আছোঁ খেতি। খেতি কৰিও আমি বহুতখিনি স্বাৱলম্বী হৈছোঁ। অতি কমেও আপোনাৰ মোৰ প্ৰায় 2 লাখৰ ওপৰত মানে বছৰে মানে টাৰ্ণঅভাৰ হৈ আছে এতিয়া বৰ্তমান সময়টোত। তাতকৈ ওপৰত মই নিব পৰা নাই পুঁজি মানে অসুবিধাৰ কাৰণে। আৰু মই প্ৰায় প্ৰথমতে 0% পৰা আৰম্ভ কৰিছিলোঁ মই খেতি কৰিবলৈ। এতিয়া বৰ্তমান আজি 2 বছৰমান হ'ল মই কিছুমান সময় সাপেক্ষে খেতি কিছুমান এৰি দিছোঁ। এতিয়া মই প্ৰায় এই ৰবি ছিজনত আপোনাৰ ধনিয়া 1.5 বিঘা, ৰঙাভাজি 1.5 বিঘা, তেনেকৈ 2টা হেৰিয়ত কৰা হয়। আৰু বাৰিষা ছিজনত ভেন্দি আৰু জিকা কৰা হয়। মোৰ আপোনাৰ 2টা, এটা নিচা আৰু জীৱিকা 2টাই হয়। যিহেতু মই খেতি কৰি মোৰ নিজৰ পৰিয়াল পুহি আছোঁ আৰু প্লাছ মোৰ এটা নিচাও হয়।